জিলাত আছিল আৰু তাৰ পৰা আপুনি মানে সংবাদ সংগ্ৰহ কৰিছিল। গতিকে আপুনি তাত কি দেখিছিল? তাত বিশেষকৈ বাক্সা আৰু ওদালগুৰিত বিজেপিয়ে কিছু অধিক সংখ্যক আসন অৰ্থাৎ আগবাঢ়িবলৈ সক্ষম হৈছে। এই ক্ষেত্ৰত ওদালগুৰিত কেনেকুৱা ৰিজাল্ট হ'ব পাৰে বা আপুনি কেনেকুৱা দেখা পাইছিল, কি পাইছিল? চাওক, তাত আমি যেতিয়া গৈছিলোঁ কাৰণ এদিনৰ বাবে আমি তাত আছিলোঁ আৰু আমি হৰিচিঙা সমষ্টিটো, বিশেষকৈ ভেৰগাঁও আৰু হৰিচিঙা সমষ্টিটোত আমি আছিলোঁ আৰু তাত আমি যিটো ভোটাৰৰ পেটাৰ্ণ দেখিছিলোঁ তাত কিন্তু সংখ্যালঘু ভোটাৰেও কিন্তু সেই সময়ত বিজেপিৰ কথা কৈছিলে, BPFৰ কথাও কৈছে, তাত UPPLৰ কথাও কৈছে। অৰ্থাৎ এখন ধুঁৱলী কুঁৱলী পিকচাৰ এই মুহূৰ্তত কিন্তু ক'ব নোৱাৰি। আৰু এতিয়াও যিখন টেলি আমি দেখি আছোঁ নবজিৎ ভাগৱতী 14-14 আৰু 10, ইফালে UPPL এখন ইতিমধ্যে জিকিছে। অৰ্থাৎ UPPL বিজেপি, ক'ৰবাত BPF আৰু UPPL বা ক'ৰবাত কিন্তু ৰাজু ৰাজু শেহতীয়াকৈ পলমকৈ হ'লেও BPFে খাতা খুলিলে। ৰাজু, BPFে পলমকৈ হ'লেও খাতা খুলিছে, কিছু পৰিমাণে হ'লেও স্বস্তি। নিশ্চয় পুৱাৰ ভাগত আমি যিটো দেখিছিলোঁ যে বিজেপিয়ে যিটো দাবী কৰি আছিলে, কালিৰ দিনটোত ৰঞ্জিত দাসে এক্সিট পল দিছিলে যে তেওঁলোকে 14টা সমষ্টিত তেওঁলোকে নিশ্চিত জয় তেওঁলোকৰ হ'ব, কিন্তু আজিৰ দিনটো ৰাতিপুৱাৰ ভাগত আমি যিখন ছবি দেখিছিলোঁ সেই ছবিখনত কিন্তু বিজেপি ক'তো পিকচাৰত নাছিল। কিন্তু দুপৰীয়াৰ ভাগত বিজেপি পিকচাৰলৈ আহিছে, লাহে লাহে BPF তললৈ নামি আহিছিল আৰু BPF নামি অহাৰ পিছত UPPL ওপৰলৈ গৈছিল, UPPLৰ একে গ্ৰাফ তললৈ নামি আহিছে কোনোবা সময়ত আৰু বিজেপিৰ গ্ৰাফ একে তললৈ। ৰাজু, UPPLৰ গ্ৰাফৰ কথা কোৱাৰ লগে লগে আমাৰ সৈতে বিপুল আছে, বিপুল আমাৰ সৈতে তামোলপুৰ হায়াৰ ছেকেণ্ডেৰী স্কুলৰ পৰা আছে, বাক্সাৰ তাত 5টা সমষ্টি, তাত ভোট গণনা চলি আছে। বিপুল, প্ৰথম কথা হ'ল যে তাত বিপুল শুনি পাইছে যদি তাত প্ৰমোদ বড়োৰ দুঠাইতে মাজৰ ভাগত পিছুৱাই আছিল, কিন্তু এতিয়া বহু পৰিমাণ ভোটৰে প্ৰমোদ বড়ো আগুৱাই আছে কোকলাবাৰী আৰু গৈমাৰী দুটা সমষ্টিতেই। হয়, যদি আমি এই তামোলপুৰত যে উপস্থিত আছোঁ, ইয়াত গৈবাৰী সমষ্টিত এতিয়া ইয়াৰ যিটো UPPLৰ মুৰব্বী প্ৰাক্তন এপছুৰ সভাপতি প্ৰমোদ বড়ো, তেখেতে প্ৰায় 3000 ভোটত অগ্ৰগতি লাভ কৰিছে। আনহাতে আমাৰ এই 5টা সমষ্টি, যি 5টা সমষ্টিত আমি পুৱাৰে পৰা আমি বিভিন্ন ধৰণৰ খবৰ দি আছোঁ, এতিয়া ক'ব পাৰোঁ যে যিটো শুক্লাই চেৰফাং সমষ্টিত আছিলে, আপুনি কৈছে অলপ আগতে যে সেইটো সমষ্টি অকণমান আগলৈকে BJPয়ে লিড লৈ আছিলে, কিন্তু BJPৰ হাতত এতিয়া নাই। এতিয়া তাত যিটো লিডটো এতিয়া UPPLৰ প্ৰাৰ্থীয়ে লৈছে, প্ৰমোদ নাৰ্জাৰী আৰু এনেধৰণে প্ৰদীপ নাৰ্জাৰীয়ে লিড লৈছে। আৰু তাৰোপৰি অন্যান্য যিকেইটা সমষ্টি আছে, নাগৰিজুলি সমষ্টিটো BJPয়ে লিড লৈ আছিলে। এইধৰণে এতিয়া যে অলপ আগবঢ়া বা অকণ পিছ এনেধৰণৰ হৈ আছে কিছু, এই পৰিৱেশ আমি দেখুৱাইছোঁ। এগৰাকী বিজিত গৌৰা নাৰ্জাৰী, তেখেতে লিড লৈ আছে এই বৰ্তমান সমষ্টিত। তেখেতে যি আমাৰ ভিতৰলৈ সোমাই গৈছে, তেখেতে যি বাকীখিনি যিখিনি ভোট গণনা আছে সেই ভোট গণনাৰ খবৰ তেখেতে লৈ আছে। আৰু এইধৰণে গোটেইকেইটা সমষ্টিত যদি আমি খবৰ জনাব বিচাৰিছোঁ যে ইয়াত এটা দলেই যে 5টা সমষ্টিত লিড লৈছে তেনেকুৱা নহয়, গোটেইকেইটা সমষ্টিতে প্ৰতিটো দলেই লিড লৈ আছে বুলি ক'লেও ভুল কৰা নহ'ব। আজি নাগৰিজুলি সমষ্টিত যদি BJPয়ে বিপুল বৰ্মন যাওঁ, আমি আপোনাৰ ওচৰলৈ পুনৰ যাম, আমি